নমস্কাৰ আপোনালোক সকলোকে পুনৰ আন এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু মই আজি বৰ্তমান উপস্থিত হৈছোঁ চান্দুবি ফেষ্টিভেলত। সো আহক ভিতৰত কি আছে মই আপোনালোকক এবাৰ দেখুৱাই দিওঁ। এইটো হৈছে মূল তৰণ, এইটো ইয়াৰ ভিতৰৰ ফালে যাম। কি আছে দোকানবিলাকত মানে অলপমান মই আপোনালোকক দেখুৱাই দিছোঁ। নতুন মানে কিছুমান জনজাতীয় সাজ পোছাক আছে, ধুনীয়া ধুনীয়া, আপোনালোকে আহিলে ল'ব পাৰিব। চাওক গোটেই ৰাভা জনজাতিৰ মানে ট্ৰেডিশ্যনেল সাজ পোছাক কিবা কিবি এইবিলাক আছে। চাওক ধুনীয়া ধুনীয়া বস্তু ওলাইছে। চ' ফ্ৰেণ্ডছ, মই আগবাঢ়ি গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, কাৰণ ইয়াত বিভিন্ন ধৰণৰ বস্তু আপোনালোকে দেখিবলৈ পাব। যেনে ধৰক জনজাতীয় সাজ পোছাক, এইবিলাক চাওকচোন আপোনালোকে কিমান ধুনীয়া ধুনীয়া কাপোৰ ওলাইছে। আজি মানে লৈ যাবৰ মন আছিলে, পইচা অলপ কম আছে বাৰু, তথাপিও আৰু মোৰ বন্ধুজনে চাওকচোন কি ল'বলৈ গৈছে। মানে এইবিলাক টেবুলত সজাই থোৱা কিছুমান বাঁহেৰে নিৰ্মিত কলম ইত্যাদি কৰি বিভিন্ন ধৰণৰ থলুৱা বস্তু ওলাইছে ইয়াত। আৰু সেইফালে আছে মানে চান্দ সদাগৰৰ সোঁৱৰণি মঞ্চ। এই মঞ্চখনত মানে বিভিন্ন ধৰণৰ জনজাতীয় লোকসকলৰ মাজত প্ৰচলিত নৃত্য গীত আদি ইয়াত মানে প্ৰদৰ্শন কৰা হয়। আৰু মই আপোনালোকক অলপমান মেলাখনৰ চাৰিওফালে থকা দোকানবিলাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক আপোনালোকে, ইয়াত বিভিন্ন ধৰণৰ পাট মুগাৰ পৰা আদি কৰি মানে ৰাভা ট্ৰেডিশ্যনেল ড্ৰেছ ইয়াত মানে আপোনালোকে পাব। আৰু এইবিলাক গোটাই মানে তাঁতশালত নিৰ্মিত হয়। কি ধুনীয়া একেবাৰে কাপোৰবিলাক মানে দেখিলে পচন্দ লাগি যায়। কিন্তু মানে ইয়াত গুগল পে' নচলে, আপোনালোকে আহিলে মানে কেছ পইচা লৈ আহিব। আৰু মোৰ লগত যিহেতু কেছ পইচা নাছিলে, সেইকাৰণে মই ইয়াত একো লোৱা নাই। আৰু কেছ পইচা আছে মানে সেইখিনিত মানে পোৱা নাযায় আৰু এইখিনিতে মই আপোনালোকক এটা কথা জনাব লাগিব যে চান্দুবি উৎসৱৰ সৈতে সংগতি ৰাখি তেওঁলোকে এখন স্মৃতিগ্ৰন্থ উলিয়াইছে, আৰু স্মৃতিগ্ৰন্থখনৰ নাম হৈছে লকীয়া। আৰু তেওঁলোকে এই লকীয়াত মানে তেওঁলোকৰ যি চান্দুবি অঞ্চলৰ যি পৰিস্থিতি তন্ত্ৰ, সেইবিলাক মানে ভালদৰে আপোনালোকে পঢ়িবলৈ পাব। আৰু মই আপোনালোকক অলপমান দোকানবিলাক ভালদৰে দেখুৱাইছোঁ। এয়া চাওক আপোনালোকে কিমান ধুনীয়া ধুনীয়া সাজ পোছাক আছে, আৰু সকলোৱে চোৱাত ব্যস্ত। কিন্তু মইহে ল'ব নোৱাৰিলোঁ, এইকাৰণে যে মোৰ লগত মানে কেছ পইচা নাছিলে, আৰু গুগল পে' যিহেতুকে ইয়াত নচলে, ইণ্টাৰনেট নাপায়। আৰু মই আপোনালোকক এটা কথা জনাব লাগিব যে চান্দুবি উৎসৱ প্ৰত্যেক বছৰৰ 1 জানুৱাৰীৰ পৰা 5 জানুৱাৰী তাৰিখলৈকে অনুষ্ঠিত হয়। আৰু চান্দুবি অঞ্চলৰ জনজাতীয় লোকসকলে যিখন মঞ্চত মানে নৃত্য গীত প্ৰদৰ্শন কৰে, সেইখন মঞ্চৰ নাম ৰাখিছে তেওঁলোকে চান্দ সদাগৰৰ সোঁৱৰণি মঞ্চ। আৰু এইখন মঞ্চত তেওঁলোকে মানে প্ৰাকৃতিক পৰিৱেশৰ মাজত মানে অৱস্থিত কৰিছে, চাৰিওফালে গছ গছনি। কিন্তু সাধাৰণতে আমি মঞ্চ বুলি ক'লে মানে বিভিন্ন ধৰণৰ নতুন নতুন প্ৰযুক্তিবিদ্যাৰে নিৰ্মিত কৰা মঞ্চ দেখিবলৈ পাওঁ, কিন্তু ইয়াত মানে দেখিবলৈ পাইছোঁ বাঁহেৰে নিৰ্মিত। আৰু ঠাইখিনি চাওকচোন আপোনালোকে কিমান পৰিষ্কাৰকৈ মানে সজাই পৰাই তুলিছে, আপোনালোকে এবাৰ দেখিলে নিশ্চয় গম পাইছে। আৰু ইয়াত মানে বিভিন্ন ধৰণৰ বহৰঙী নৃত্যৰ পৰা আদি কৰি ৰাভা জনজাতিসকলৰ চাথাৰ নৃত্য আপোনালোকে মানে দেখিবলৈ পাব, যদিহে মানে চান্দুবিলৈকে আহে। মানে চান্দুবি মেলাত আহিলে আপোনালোকে দেখিবলৈ পাব। আৰু মই আপোনালোকক এটা বস্তু দেখুৱাব লাগিব, মানে এইটো যে আপোনালোকে দেখিছে, এইটো মানে হৈছে চেল্ফি পইণ্ট। ইয়াত মানে চান্দুবি ফেষ্টিভেল বুলি এটা হৰ্ণবিল পক্ষীৰ সৈতে মানে ধুনীয়াকৈ সজাই পৰাই তুলিছে। বগেজাৰী বাই জীৱনৰ বাকী চোৱা সময় ৰাজকাৰেঙৰ ধন সম্পদ বিলাসী জীৱন ত্যাগ কৰি জীৱনৰ অন্তিমখন গুণিছিল সাধাৰণ জনতাৰ মাজত, ৰচিছিল সুখ দুখ আৰু হাঁহি ধেমালিৰ গান। এয়াই বগেজাৰী, ইতিহাসৰ পাত লুটিয়ালিও নোপোৱা এক অলিখিত অথচ সত্য কাহিনী বগেজাৰী। আহকচোন আমি উপভোগ কৰোঁ।
সো ফ্ৰেণ্ডছ ইয়াত মানে বিভিন্ন ধৰণৰ নৃত্য গীত চলিয়ে থাকে আমি অলপমান বেলেগ সাইডে ফুৰিবলৈ চ' যাওঁ মই বৰ্তমান গৈ আছোঁ নাৱত উঠাৰ ফালে সেইফালে চাওক আপোনালোকে নাও মানে নাৱত যাত্ৰী উঠি আছে চাওক চ' মোৰ বন্ধুজনে মানে নাৱত নুঠে সেইকাৰণে আজি নুঠো মানে যোৱা ভিডিঅ'টোত মই উকিয়ামত গৈছিলোঁ আৰু উকিয়ামত যাওঁতে মানে নাৱত উঠিছোঁ সেইকাৰণে মানে নাৱত আজি নুঠো গতিকে মই আপোনালোকক অলপমান ফেষ্টিভেলত কি আছে মই ভালদৰে এবাৰ দেখুৱাই দিম ভিডিঅ'টোত আপোনালোকে চাব ভালদৰে তথাপিও মই আপোনালোকক অলপমান নাওবিলাক দেখুৱাই দিছোঁ আজি মানে যাত্ৰী কম আছে 5 তাৰিখ মানে বেছি হয় চাওক আজি কিমান মানুহ আহিছে আৰু অলপ আগুৱাই যাওঁ মই ভালদৰে আপোনালোকক দেখুৱাব পাৰিম এইফালে মানে লাইফ জেকেট পিন্ধাই গোটেইবিলাককে লৈ গৈছে কিছুমানে সাঁতুৰিব নাজানে যে সেইকাৰণে লাইফ জেকেটটো পিন্ধিলে মানে চেফো হৈ দিয়াচোন আৰু এইটো ঘৰ আপোনাৰ টঙি ঘৰ নিচিনাকৈ বনাই দিছে এইটো তাৰ পৰা আপোনালোকে মানে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে ধুনীয়াকৈ কিন্তু ওপৰত আজি নাযাওঁ মানে আবেলি হ'ল আমি ঘৰত যাবলৈ হৈছে মই আপোনালোকক অলপমান চান্দুবি বিলটো ভালদৰে দেখুৱাই দিছোঁ চাওক এইটো হৈছে মানে চান্দুবি বিল কুটাই নাম দিলে সো ফ্ৰেণ্ডছ বাই বাই চান্দুবি ফেষ্টিভেল আৰু আমাৰ গাড়ীখন আছে বহুত মাজত আছে আৰু ইফালে সময় বহুত বিশেষ নাই আৰু এইবাৰ আমি মানে ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু মই আপোনালোকক অলপমান বাইক পাৰ্কিংটো দেখুৱাই দিছোঁ বাইক আৰু গাড়ী ইমান আহিছে আজি আপোনালোকে দেখিছে নহয় আৰু সেইফালে মোৰ বন্ধুজনে মানে স্কুটিখন ল'বলৈ গৈছে আৰু এই গাড়ীবিলাক ওলাই নাযোৱাৰ আগতে আমি মানে ওলাই যাব লাগিব নহ'লে বা বহুত জাম হ'ব গতিকে আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ